আপোনালোকে যেতিয়া এটেন্ডেন্স দিব লয় তেতিয়া আপোনালোকে এটা সমস্যা পায় যেতিয়া আপোনালোকে এটেন্ডেন্স অপচনটোত ক্লিক কৰে ক্লিক কৰাৰ পাছত এটেন্ডেন্স যেতিয়া ল'ব লয় তেতিয়া আপোনালোকৰ এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস ওলায় যেটো আপোনালোকৰ ডিসটেন্সটো মানে ডিফাৰেন্স হৈ আছে বুলি কৈ আছে গতিকে এই সমস্যাটো কেনেকৈ সমাধান আপোনালোকে কৰিব আপুনি যদি বাৰে বাৰে যদি ক্লিক কৰি থাকে তো আপোনালোকে এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস ওলাই থাকিব ইউ ক্যানট টেক এটেন্ডেন্স আউটসাইড দি স্কুল পাৰমিসেস গতিকে এই সমস্যাটো সমাধান কৰিবৰ কাৰণে আপোনালোকে প্ৰথমতে স্কুলৰ লোকেশন যেটো আছে সেই লোকেশনটো এড কৰি ল'ব লাগিব লোকেশনটো এড কৰোতে আপোনালোকে অলপ সাৱধান হ'ব লাগিব যেতিয়া লোকেশনটো বা ফটো স্কুলৰ ফটোটো যেতিয়া ক্যাপচাৰ কৰিব অকমান সময় তাত ৰৈ দিব লাগিব সো মই সেই প্ৰসেসটো আপোনাক দেখাবলৈ গৈ আছো আৰু তাৰ পিছত আপোনালোকৰ যেটো এই সমস্যাটো আপোনালোকৰ সমাধান হৈ যাবগে আৰু ইয়াৰ কাৰণে প্ৰথমতে আপোনালোকে স্কুলৰ লোকেশন আইকনলৈ যাব লাগিব সো এটা আপোনাক দেখা পাইছে স্কুল লোকেশন তাত ক্লিক কৰি ল'ব ক্লিক কৰাৰ পাছত আপোনালোকে স্কুলৰ একেবাৰে মিড পইণ্টত যাব আৰু তাত গৈ স্কুলৰ ফটোটো ল'ব ট্ৰাই কৰিব সো এখন বিদ্যালয়ত মই ইয়াত থিয় হৈ আছো আৰু ফটোটো ললো ফটোটো লোৱাৰ পিছত আপুনি অকমান সময় ইয়াত ওয়েট কৰিব লাগিব যেতিয়ালৈকে আপোনালোকৰ ভেৰিফিকেশন হৈ নাযায় লোকেশনটো কি কৰে তেওঁলোকে ট্ৰেক কৰি থাকে গতিকে অকমান সময় যদি ৰৈ দিয়ে লোকেশনটো ট্ৰেক কৰি অটোমেটিক লৈ ল'ব মিনিমাম আপুনি 30 সেকেন্ড বা 1 মিনিট আপুনি ৰৈ দিব আৰু ক্যামেৰাটো স্থিৰ কৰি থৈ দিব একে জায়গাতে অকমান সময় ৰোৱাৰ পিছত এতিয়া আপোনালোকৰ ভেৰিফিকেশন হৈ গ'ল লোকেশনটো তাৰ পাছত আপুনি সাবমিট বাটনত ক্লিক কৰিব পাৰিব তলত লিখা আছে সাবমিট স্কুল লোকেশন আপুনি ইয়াত দেখা পাইছে লোকেশন এডেড সাকসেসফুলি ইয়াৰ পাছত যদি আকৌ লোকেশন অপচনত ক্লিক কৰে তেতিয়া হলে আপোনালোকে স্কুলৰ লোকেশনটো দেখা হ'ব এতিয়া আকৌ আপোনালোকে এবাৰ ক্লিক কৰি চাব তো দেখা হ'ব এনেকা ধৰণৰ এটা ইন্টাৰফেস পাব তাৰমানে আপোনালোকৰ লোকেশন যেটো ভেৰিফিকেশন এটো অলৰেডি হৈ গ'ল এতিয়া আপোনালোকে এটেন্ডেন্স ল'ব পাৰিব এটেন্ডেন্সটো লোৱাৰ আগতে আপোনালোকে আকৌ এবাৰ লগ আউট হৈ ল'ব লগ আউট হোৱাৰ পিছত আকৌ এবাৰ আপোনালোকে লগ ইন হ'ব ঠিক আছে প্ৰথম লগ আউট হৈ লওক লগ আউট হোৱাৰ পিছত আকৌ এবাৰ আপোনালোকে লগ ইন হ'ব লাগিব সো ইয়াত মই লগ আউট হোৱাৰ পিছত আকৌ এবাৰ লগ ইন হৈ গলো লগ ইন হোৱাৰ পিছত এতিয়া আপুনি এটেন্ডেন্সটো ল'ব পাৰিব তো এটেন্ডেন্স লোৱাৰ এটো সক আপোনাৰ দেখা পাইছে এনেকা ধৰণৰ ইন্টাৰফেস এটা ওলাই গ'ল তাৰমানে আপুনি এতিয়া এটেন্ডেন্স ল'বলৈ সক্ষম হ'ব আপোনালোকৰ সেই প্ৰবলেমটো আঁতৰি যাবগে কিন্তু কেতিয়াবা কি হয় আকৌ যদি আপুনি এটেন্ডেন্স ল'বলৈ যায় তেতিয়া সেই সমস্যাটো আকৌ দেখা পোৱা যায় মানে তো সেই সমস্যা দেখিছেনে এতিয়া মই যেতিয়া আকৌ এটেন্ডেন্স ল'ব গৈছো তেতিয়া সেই একে সমস্যাটো বাৰে বাৰে আকৌ আহি থাকিব তো এই প্ৰবলেমটো তেওঁলোকে হেতু বুজি পাইছে তেওঁলোকে এটো সিস্টেমটো আপগ্ৰেড কৰি আছে আৰু এটো যদি আপুনি বাৰে বাৰে যদি ক্লিক কৰি থাকে অবশেষত আপোনালোকে কি কৰিব আকৌ এবাৰ ল'ব পাৰিব তাৰমানে আপুনি যদি অকমান স্কুলৰ পৰা অকমান ইফালে লৰচৰ হৈ দিয়ে যেটো ঠাইত আপুনি থিয় হৈ আছে অকমান ইফালৰ পৰা ইফালে গুচি যাব বা আপুনি এপটো আকৌ বেক কৰি আপুনি আকৌ এবাৰ কৰি চাব পাৰে তেতিয়া আপোনালোকৰ কিন্তু এটেন্ডেন্স ল'ব এতিয়া মই আকৌ কি কৰিছো বেক হৈ পিনে স্কুলৰ যেটো লোকেশন হে লোকেশন আইকনত ক্লিক কৰি আকৌ এবাৰ লোকেশনটো ক্লিক কৰি ললো ক্লিক কৰাৰ পাছত আকৌ বেক হ'ম আৰু এবাৰ আমি ষ্টাফ এটেন্ডেন্সত যাম তাত গৈ আকৌ ক্লিক কৰিম ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাব এবাৰ আপোনালোকে আকৌ এটেন্ডেন্স ল'ব পৰা অৱস্থাত আহি যাবগে গতিকে এনেকা ধৰণৰ প্ৰবলেমবোৰ হৈ থাকে গতিকে এই সমস্যাবোৰ আপোনালোকে লাহে লাহে সমাধান হৈ যাব আৰু ভিডিওটো যদি ভাল পাইছে লাইক শেয়াৰ কমেন্ট কৰি দিও ভিডিওটো সম্পূৰ্ণ চাই ধন্যবাদ থ্যাংক ইউ ফৰ ওয়াচিং